রং বসন্ত উৎসব 2017 ইন এসোসিয়েশন উইথ ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি, স্টার আগরবাতি, ওয়াইল্ড স্টোন, সাই আরএনএস একাডেমি, ক্যাপস আর ভারতরাজ। খোপাতে কপ ফুল গুজি লুয়া, হাততে জেতুকা বুলাই লুয়া, আহা কবে মিলি পাতু বিহুৰ মেলা, রং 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 বসন্ত উৎসব। আছে খারু দায়রা, দেখি বলে বারু দায়রা, আহা কবে মিলি পাতু বিহুর মেলা, রং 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 বসন্ত উৎসব। এইয়া রং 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 বসন্ত উৎসব। ওই কালিয়ে আজি ও সুবর্ণ তোমার নাম, ভাতকে খুয়া নাই ও সুবর্ণ তোমার নাম, মূরত চলু চলু পানি সুবর্ণ তোমার নাম, তোমার লগত বিহু গাম, রাতি বিহু চাবলৈ রাতি বিহু চাবলৈ যাম। পুনৰ স্বাগতম সকলোকে রং বসন্ত উৎসব 2017। সঁচাকৈ এই বিহুৰ বতৰত সেনাই ধনৰ মাত নুশুনিলে, সেনাই ধনৰ লগত ৰাতি বিহু চাবলৈ নগ'লে ভোকৰ ভাত পিয়াহৰ পানী টুপিও যেন পেটলৈ নাযায়, নহয়নে বাৰু? পিছে আমাৰ ৰং বসন্তৰ প্ৰতিযোগীসকলৰো একেই অৱস্থা, কিন্তু এই অৱস্থা তেওঁলোকৰ সেনাই ধনৰ মাত নুশুনি নহয়, তেওঁলোকৰ এই অৱস্থা বিচাৰকৰ ভাল মন্তব্য নুশুনিলেহে হয়। সকলোৰে মাজত যেন এতিয়া যুদ্ধ নিজকে শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবলৈ, তেনেহলে আমি পলম কৰোঁনো কিয়? আহকচোন আমি আগবাঢ়ো আমাৰ প্ৰতিযোগিতাসমূহৰ মাজলৈ। আমি প্ৰথমে আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ বন্দিতা শইকীয়া। মুখলৈ যাওঁ।
বসন্ত কালতে ও দেহা কুলিনু কেতেকিয়ে কুলিনু কেতেকিয়ে বিনালে ওই বিৰিখৰ বিনালে ওই বিৰিখৰ ডাল তয়ে শুনাচনি ও দেহা জাকতে ওই জিলিকা জাকতে ওই জিলিকা মৰম লাগে মুগাৰে মৰম লাগে মুগাৰে ঠিক আছে।
একে আরম্ভণিতে সঁচাকৈ বিহু বিহুয়ে লাগি গল। মন গৈছেনে বিচারকৰ কথা জানিবলৈ? তেওঁলোকে কেনেকুৱা পাইছে? মোৰো মন গৈছে। কিন্তু দৰ্শকসকল, বিচারকৰ কাষলৈ যোৱাৰ আগতে এইখিনিতে লব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017লৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহলে দৰ্শকসকল, আহক আমি পলম নকৰি আগবাঢ়ো বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ ওচৰলৈ। জীৱন দা, নাচন শৈলীৰ ভংগীমা মাজে মাজে অলপ আধৰুৱা হৈছে, সেইখিনি মন কৰিবা। এই যে কঁকালে হাতখন নিচা, এইখন নিচা, এই মণিকাটো স্পৰ্শ কৰিব লাগে, মাজে মাজে স্পৰ্শ হোৱা নাই, আঁতৰি আছে, সেইখিনি লক্ষ্য ৰাখিবা। আৰু কণ্ঠটো অলপ জোৰ দিব লাগিব, কণ্ঠটো অলপ দুৰ্বল হোৱা যেন পাইছোঁ, চৰ্চা কৰিব লাগিব, সেইখিনি কৰিলে আগলৈ ভাল হ'ব। ধন্যবাদ। ধন্যবাদ। সীমা বা, অকণ বেছি ওপৰলৈ নিদি এই এই কাণখনৰ পৰা এনেকৈ দিবাচোন, তেতিয়া আৰু ধুনীয়া লাগিব। তুমি হাউলি যোৱা ন, হাতখন বহুত ওপৰত হৈ যায়, ওপৰত দিলে এইখিনিৰ পৰা দিলে তুমি যেতিয়া হাউলিবা এইখিনিতে থাকিব, হয়নে? আৰু ধুনীয়া দেখিব। আৰু এটা মনত ৰাখিবা, যেতিয়া তুমি নাম গোৱা, নামষাৰ গোৱা, তেতিয়া তুমি ভৰিখনত কিন্তু তালটো লৈ থাকিবা, কঁকালত যেনেকৈ লৈছা এই নিদিবা। তুমি যেই তাল ল'লা সেই এৰিলে কাটা যায় তালটো, সেই ভৰি তালটো এৰিবাই, খৰ হ'ব, এবাৰ দ্ৰুত হ'ব, এবাৰ লয় হ'ব, হয়নে নহয়? কম বেছি হৈ আহি থাকিব, সেই হিচাপে তুমি ভৰিখন এৰি দিলে গ'ল আৰু সেইটো তাল কাটা, সেইটো মনত ৰাখিবা। বাকী আশা কৰিছোঁ আগলৈ আৰু ভাল দেখা পাওঁ বুলি, ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ দেই। ভৱেন দা, ফকৰাখিনি যে গাইছা তেতিয়া তোমাৰ কণ্ঠটো খুব নাকেৰে উচ্চাৰণ হৈ গুচি আহিছে, শুনিবলৈ অকণমান বেয়া হৈ গৈছে। তোমাৰ ভাল হৈছে, আৰু ভাল হওক আমাৰ শুভেচ্ছা আছে। বন্দিতা শইকীয়া, বিচাৰকসকলে সুন্দৰকৈ কৈয়ে দিলে, সেই সকলোবোৰ অনুধাৱন কৰি যাতে আৰু বহুত দূৰ আগুৱাই যাব পাৰা তাৰ কাৰণে শুভকামনা থাকিল। ধন্যবাদ। ধন্যবাদ। দৰ্শকসকল, বসন্ত ৰাণী প্ৰতিযোগিতাৰ পিছত এইবাৰ বাৰু আপোনালোকৰ ৰাতি বিহুৰ প্ৰতিযোগিতা উপভোগ কৰিবলৈ মন যোৱা নাইনে? নিশ্চয় গৈছে। তেনেহলে আহক এইবাৰ আমি আগবাঢ়ো ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে জাজিৰ জাজিপৰীয়া বিহু দল। চিনিব নোৱাৰি গজ
দি হেঙুল খাই তালরে হে বড় দেখি প্রেম লিখি দি হেঙুল খাই তালরে হেঙুল খাই তালরে হে বড় রাতি দু পড়লো এ কাটি ওনেহিয়
কান্ধেও কইলে প্রেম, ওই কান্ধেও কইলে প্রেম, ও সকুলা সালেও ও মুখলে নচুয়া ও তোমার হে ইমান দু ভেমে আইতি লাহু ডাঙ্গই ঘুরি ঘুরি বাহু ডাঙ্গই বাহু তলে হরকি যাওয়ে আইতি জেলেপি মিঠাই চুরে লগত ভুকা কি নাই আধা পুরা বেঙেনা আধা পুরা বেঙেনা হলু এ ধাপরে বেঙেনা সাপর হমনিয়া ধাপরে বেঙেনা সাপর ধাপরে বেঙেনা সাপর নরে মতাবুর উখয়ে পাখয়ে মুরে হে ওই মানুষ করিলা কি বুধি ভাঙিলা কি বুধি ভাঙিল ধুরিয়া ওই তামোল লগত দেখা খাওঁতে ফুটে উঠোতে বহুত উঠোতে বহুতে নিতৌন পৰি থাকে নিতৌন পৰি থাকে দৰ্শকসকল, একেবাৰে ৰং বসন্তৰ বাকৰিত বিচাৰকৰ কথামতে মানে ভাষামতে বিহু পকি উঠিছে, নহয়নে বাৰু? কিন্তু এই বিহু পকিছে নে নাই ক'ব আমাক বিচাৰকসকলে। কিন্তু বিচাৰকৰ কাষলৈ যোৱাৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি।
বিরতির পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলে। বিরতির পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলে। তেনেহলে দৰ্শকসকল আহক পলম নকৰি আমি পুনে পুনে আমাৰ বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ কাষলৈ। ভৱেন্দা, আপোনাকে যিটো পৰিৱেশ সৃষ্টি কৰিছে এইটো সুন্দৰ পৰিৱেশ। আচলতে বিহুতুল্য তেনেকৈ আহে, খুব চিঞৰি হৈ হাল্লা কৰি ঢোল চোল বজাই তেনেকৈ বিহু কৰিবলৈ নাহে, বিশেষকৈ ৰাতি বিহু কৰিবলৈ নাহে। গতিকে আপোনাকে প্ৰথম অংশত যিখিনি কৰিছে খুব ভাল হৈছে সেইখিনি, আৰু বিহু নামৰ নিৰ্বাচনো ভাল হৈছে, আমাৰ শুভেচ্ছা আছে। সীমাবা, নাচনীসকলক কৈছোঁ একেবাৰে তলত নামটো একেবাৰে মিলা নাই, একদম বেয়া লাগিছে, যাৰ কাৰণে বিশেষকৈ নামখিনি চেষ্টা কৰিব লাগিব। সমুদায় ভালেই হৈছে, খালি আখৰা কৰক আৰু ভাল হ'ব বুলি আশা ৰাখিছোঁ। জীৱনদা, বিহু নাচ সদায় হাতৰ যিটো হাতটো এনেকুৱা হ'ব নালাগে, হাতটো এনেকৈ ঘূৰিব কিন্তু এই আঙুলিবোৰ ফালিব নালাগে। নাম গাই থাকোঁতে ধুনীয়া যে নাম গাই থাকোঁতে দুইখনৰ ওপৰ নিছে, দুইখনৰ ওপৰ নিদিলে এই বস্তুটো আহিছে, এইটো আহিব নালাগিব। ভাল হৈছে, ভৱিষ্যতে আৰু ভালদৰে দেখা পাম বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ধন্যবাদ জাজিপুৰীয়া বিহু দল, আপোনালোকৰ ওপৰত আমাৰ দৰ্শক বিচাৰক সকলোৰে আশা আছে। গতিকে বিচাৰকে যিখিনি কথা ক'লে সেইখিনি অনুশীলন কৰি যাতে আৰু আগুৱাই যাব পাৰে, আপোনালোকলৈ থাকিলে অশেষ শুভকামনা। ধন্যবাদ। দৰ্শকসকল, ৰং বসন্ত ৰাণী আৰু ৰাতি বিহুৰ প্ৰতিযোগিতাৰ পিছত এইবাৰ নিশ্চয় আপোনালোকৰ মন গৈছে ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ যাবলৈ, নহয়নে বাৰু? তেনেহ'লে আহক এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে উমেশ বৰা লখিমপুৰৰ।
গগনাত বিন্ধিলে গগনাত বিন্ধিলে ঘুনে আমারে হেনা সনি নরিয়া হাত পড়িলে ঐ নরিয়া হাত পড়িলে ঐ গগনা বজাব গগনা বজাব Thank you.
ভাগৰ লাগিছে, বিচাৰকৰ কাষলৈ যাব বিচাৰিছে? হয় নিশ্চয় যাম, কিন্তু দৰ্শকসকল বিচাৰকৰ কাষলৈ যোৱাৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহকচোন দৰ্শকসকল, পলম নকৰি আমি পোনে পোনে আগবাঢ়ো আমাৰ বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ। ভৱেন দা, তুমি প্ৰকৃততে এজন সহা শিল্পী। তোমাৰ নাচত, তোমাৰ বাদ্যত আমি ক'তো কৃত্ৰিমতা পোৱা নাই। এটা কথা তুমি অকণমান খেলি মেলি কৰিলা, এই যে বাঁহীত বজালা, মাৰক ফাঁকি দি সেইটোৱে বজাইছা নেকি? হয়নে নহয়? নবজাবা। লখিমপুৰ বিহু নামৰ বৰপেৰা, গোটেই বিহু নামখনি তাত সংগ্ৰহ হৈ আছে। সেইফালে বহুত বিহু নাম আছে, আছে নাই? আছে আছে ছাৰ। গতিকে তোমালোকৰ স্বভাৱজাত তেনেকুৱা এটা বিহু নাম পৰিৱেশন কৰিবা, আৰু ভাল হ'ব। আমাৰ শুভেচ্ছা আছে, ভৱিষ্যতে কেতিয়াও স্কিপ কৰিবলৈ নাযাবা, ভৱিষ্যতে কেতিয়াও কৃত্ৰিমতাক নল'বা, পুৰস্কাৰ হাত বিহু নকৰিবা। তুমি লখিমপুৰক প্ৰতিনিধিত্ব কৰিছা, তুমি ধেমাজিক প্ৰতিনিধিত্ব কৰিছা, তুমি ব্ৰহ্মপুত্ৰ উত্তৰপাৰক প্ৰতিনিধিত্ব কৰিছা। তোমাৰ নিজস্ব স্বকীয় বৈশিষ্ট্যৰে, তোমাৰ নিজস্বতাৰে, সেইটোহে আমাক লাগে, সেইটোহে আমাৰ জাতিটোৰ কাৰণে, লখিমপুৰ ধেমাজিবাসীৰ কাৰণে, উত্তৰপাৰ মানুহখিনিৰ কাৰণে গৌৰৱৰ কথা। তোমালৈ আমাৰ বহুত বহুত শুভেচ্ছা। ভৱেন দাই ইমান সুন্দৰকৈ ক'লে, এতিয়া সীমা বাইদেৱে কি কয়? সীমা বা, কোনো আধুনিকতাৰ প্ৰভাৱ নাই যে, সেইকাৰণে চাই সঁচাই ভাল লাগিছে। তাৰোপৰি আপুনি নাচিছে ভাল, সঁচাই সুন্দৰ নাচিছে। কিন্তু এটা কথা, আপুনি যে প্ৰথম আহি কচাইছে, অত যে বজাইছে, সেইটোত আপুনি নাচিলে আৰু ধুনীয়া লাগিব। আৰু শেষত যে আপুনি দীঘলীয়া চাপৰটোত নাচিছে, সেইটো আপুনি নিজে বজাবচোন, তেতিয়া আৰু ভাল লাগিব, উঠিব বিহুখন আৰু দেই। বাকী ভৱিষ্যত আশা কৰিছোঁ বহুত ভাল হওক আপোনাক। ধন্যবাদ। জীৱন দা, লখিমপুৰৰ উমেশ বৰাৰ লগতে দলটিৰ সমূহ সদস্যলৈ আমি বিহুবী অলক জনালোঁ। সীমা বাইদেউ আৰু আমাৰ হাজৰিকাদেৱী গোটেই কথাখিনি কৈছে, আৰু সেইমতে প্ৰতিযোগীগৰাকীয়েও মই ভাবোঁ সফলতাৰ কথাখিনি উপস্থাপন কৰিবলৈ সক্ষম হৈছে। মুগা পোহা হয়? হয় হয় ছাৰ। চান্দলি নিজে বনোৱা হয়নে? চান্দলি হয় আমাৰ নিজৰ মানে ককা দেউতাহঁতে বনায়। সেইটোৱে, এই যে ককা দেউতাহঁতে বনায়, ককা দেউতাহঁতৰ পৰম্পৰা, চুমনিত টকা বজোৱা, চান্দলিত মুগা ধৰা, আৰু এই যে হেৰি যে খৰিকাত যেতিয়া কণী বনা, কণী ফুটিবৰ কাৰণে জোৰ ফুৱাই নাপায় তলত? হয়, এইটো মানে পখিলাবিলাকে বেছি দিনলৈকে কণী পাৰি থাকে, তেতিয়া মানে পিছৰ শেহতীয়া কণীবিলাক সিমান ভাল নহয়, সেইকাৰণে মানে সিহঁতক জাক দি পিনি মানে এৰাই দিয়া হয়। মোৰ ককা দেউতাই জোৰ ফুৰাই যেতিয়া গাইছিলে, কোনকুনি মা কয় কোনকুনি মাক, কোনকুনি মা কয় কোনকুনি মাক, পাৰ কণী থাক থাক থাক, পাৰ কণী থাক থাক থাক, এনেধৰণে গায়। এই চাকখন মাত্ৰ যিজন মাৰি লৈ তেনেকুৱা মাৰি লৈ লৈ গায়। ধন্যবাদ, ভৱিষ্যত লগ পোৱাৰ আশাৰে। উমেশ বৰা, ইমান সুন্দৰ সুন্দৰ মন্তব্য দিছে আমাৰ বিচাৰকসকলে, মোৰ লগতে দৰ্শকৰ লগতে বিচাৰকসকলেও এইটো আশা কৰিব। প্ৰতিযোগিতাত আপুনি কিমানদূৰ আগবাঢ়ি যায় আমি ক'ব নোৱাৰিম, কিন্তু আপোনাক যাতে এনেকৈ সদায় মনত ৰাখে আৰু আপুনি সদায় এনেদৰে সুন্দৰ সুন্দৰ মন্তব্য লাভ কৰে, আপোনালৈ থাকিল অশেষ শুভকামনা। ধন্যবাদ। এইখিনিতে মই বিশেষ এটা কথা কওঁ, কওক। ৰং বসন্তৰ উৎসৱে ইমান এটা ভাল অনুষ্ঠান আয়োজন কৰিছে যে আমি আজি দেখা যায় সব নাচনীকে সকলোৱে গুৰুত্ব দিয়ে। আমাৰ দৰে বিহুৱাৰ মন আছিল কিবা এটা এনেই কৰিবৰ কাৰণে, এই সুযোগটো দিয়াৰ কাৰণে মই ৰং বসন্ত উৎসৱক বহুবাৰ নমস্কাৰ জনাইছোঁ, শতকোটিবাৰ। আৰু সকলোৰে পৰামৰ্শ মোৰ বহুত ভাল লাগিছে, মই বিশেষ ইয়াত কিবা এটা কৰিম বুলি অহা নাই, আপোনালোকৰ পৰা কিবা পৰামৰ্শ পাম মানে ভাল লাগিব। আপোনালোক বহুত বহুত অসমৰ মানে ভৱিষ্যত ভাল মানুহ, আপোনালোকে বহুত ডাঙৰ মানুহ। আপোনালোকৰ সন্মুখত কেমেৰা সন্মুখত ইয়াত অহাৰ কাৰণে অলপ মানে নিজকে অলপ মানে কনফিউজ যেন হৈছোঁ, গতিকে লৈ সকলোলৈ মই নমস্কাৰ জনাই সামৰিছোঁ। উমেশ বৰা, ধন্যবাদ। ধন্যবাদ। দৰ্শকসকল দেখিছেই নহয়, চাৰিওফালে একেবাৰে যুদ্ধং দেহি পৰিৱেশ হৈ পৰিছে। প্ৰত্যেকজন প্ৰতিযোগীৰ এটাই চেষ্টা, নিজকে শ্ৰেষ্ঠ প্ৰতিপন্ন কৰাৰ। গাঁৱে ভূঞে চহৰে নগৰে কেৱল ৰং বসন্ত উৎসৱেই নহয়, বিয়পি পৰিছে ৰং বসন্ত উৎসৱৰ প্ৰত্যেকজন প্ৰতিযোগী।
কিন্তু এতিয়া সময় হৈছে আপোনালোকৰ পৰা মোৰ বিদায় লোৱাৰ। প্ৰতিশ্ৰুতি দিছোঁ পুনৰ আপোনালোকক লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ৰং বসন্ত উৎসৱ 2017 ইন এছ'চিয়েচন উইথ ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তী, ৱাইল্ড ষ্টোন, চাই আৰ এন এছ একাডেমী, কেপছ আৰু ভাৰত ৰাজ।